নমস্কাৰ টেক ডিসকাশন ইন আসামৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ মই দেৱাশিষ আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম সম্পূৰ্ণ এডিটিঙৰ ওপৰত মানে আমাক বহুতে প্ৰশ্ন কৰি সুধি আছিল কমেন্ট কৰি কৈ আছিল যে দাদা কিবা এটা এডিটিঙৰ ওপৰত কৈ দিবা মানে যিসকল ইউটিউবাৰ এতিয়া আহিব খুজি আছে নতুনকৈ তেওঁলোকেনো কেনেদৰে এডিটিং কৰি নিজৰ চেনেলটো গ্ৰো কৰিব পাৰে বা কেনেকুৱা এডিটিং মানুহে ভাল পায় বা আমি কেনেধৰণে এডিটিং কৰোঁ গতিকে সেই বিষয়ে আজি সম্পূৰ্ণ এই ভিডিঅ'টোত কম গতিকে চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ একদম শেষলৈকে তো প্ৰথম কথা হৈছে টেক্সট ইফেক্ট এনেকুৱা কি ইফেক্ট দিব পাৰোঁ টেক্সটত যাতে সেইটো প্ৰফেশ্যনেল লুকিং ইফেক্ট যেন লগা হওক মানে ধৰা আপোনালোকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই ধৰা আৰম্ভ কৰিছোঁ ইয়াতে তলত লেখা গৈছে লগে লগে মোৰ নাম কুণাল বৰ্মন মই আপোনালোকক দেখাইছোঁ আপোনালোকক কুণাল বৰ্মন এতিয়া লেপটপেৰে আমি এডিটিং কৰিছোঁ গতিকে বিভিন্ন ধৰণৰ ষ্টাইল পাই গৈছোঁ আমি এনেকুৱা টেক্সটৰ ইফেক্ট পাই গৈছোঁ বিভিন্ন ধৰণৰ কিন্তু যেতিয়া আমি মোবাইল ডিৰেক্ট কাইন মাষ্টাৰ বা তেনেকুৱা এইবিলাক পাৱাৰ ডিৰেক্টৰ চাইবাৰলিংক পাৱাৰ ডিৰেক্টৰ এনেকুৱা যেতিয়া মোবাইলৰ যিবিলাক এডিটিং ছফ্টৱেৰ আছে তাতে যেতিয়া আমি যাওঁ সেনেকুৱা ধৰণৰ টেক্সটৰ ইফেক্ট আমি নাপাওঁ চিম্পল নৰ্মেল টেক্সট ইফেক্ট পাওঁ তাতে আপোনালোকে নিজে ফেড আউট জাম্পিং ইফেক্ট কিবাকে দিব লাগে এতিয়া প্ৰথমতে আপোনালোকে কি কৰিব লাগে যে চাওক বিশেষকৈ যদি আপোনালোকে মোবাইল দি এডিটিং কৰিছে লেপটপেদি কৰিছে আপোনালোকে যি ইচ্ছা ধুনীয়া চাই দেখা এটা ইফেক্ট তলত দিব পাৰে এনেকুৱা টেক্সট ইফেক্ট যি আছে আপোনালোকে দিব পাৰে কিন্তু যেতিয়া মোবাইল দি এডিটিং কৰে মই বহুতকে দেখিছোঁ কি কৰে একেবাৰে ওপৰেদি ঘূৰি এই জাপটো টেক্সট আহি কিনে ইয়াতে আহি যায় বা একেবাৰে মুখখন ঢাকি লয় টেক্সট ইফেক্ট সেনেকুৱা ইফেক্ট দিলে বহুত অভাৰ এডিটিং যেন লাগে আৰু দেখাটো বৰ বেছি ভাল নহয় সেইকাৰণে আপোনালোকে কি কৰিব লাগে নৰ্মেল এটা মিডিয়াম চাইজত একেবাৰে টেক্সটৰ চাইজটো একেবাৰে মিডিয়াম হ'ব লাগে তলত আপোনালোকে একেবাৰে এইখিনি চাইডত য'ত যেনেকুৱা যোনখিনি জেগা মই দিছোঁ সেনেকুৱা ঠাইত আপোনালোকে পাৰিলে বগা ৰং দিব লাগে বৰ বেছি চকুত ধৰা ৰঙো ইমান দিব নালাগে অ'কে তো কাৰণ মিছা কথা কওঁ ইমান নামত চাই পেলাই আমি ইণ্টাৰেষ্ট নাপাওঁ যে মানুহ এজন নাম দিছে তো সেইবিলাক আপোনালোকে মই এটা নাম দিছোঁ তলত কিন্তু আপোনালোকে সেই নামটো চাবৰ কাৰণে থৈ নাথাকক কিছুমানে চোৱাই নাই লক্ষ্য কৰা নাই কথাটো তো আপোনালোকে এটা কাম কৰক মিডিয়াম চাইজত নামটো দিয়ক পিছপিনে বগা কালাৰ ৰাখিব আৰু পিছপিনে শ্বেডো ইফেক্ট প্ৰত্যেকটো আপোনালোকে ছফ্টৱেৰ পাই যাব মোবাইলৰ ছফ্টৱেৰ পাই যাব শ্বেডো ইফেক্ট পিছপিনে থাকে এটা অলপ শ্বেডো ইফেক্ট দি দিয়ক আৰু লগতে সেইটো বগা ৰঙৰ কৰক মিডিয়াম চাইজ কৰক আৰু যিটো ইফেক্ট আছে আহি যোৱা যিটো স্ক্ৰীনত সেইটো ফেড ইন নামৰ ইফেক্ট থাকে ফেড ইন আৰু ফেড আউট যাওঁতে ফেড আউট আৰু আহোঁতে ফেড ইন ইফেক্টটো দি থৈ দিয়ক তেতিয়া দেখিলে কি হয়তো একদম নৰ্মেল যেন লাগে আৰু অভাৰ যেন নালাগে আৰু দেখাটো ভাল হয় অন্য এইবিলাক ঘূৰাতকৈ গতিকে আপোনালোকে সেইটো কাম কৰক চিম্পল থাকিব সদায় চেষ্টা কৰক অভাৰ নকৰিব আপোনালোকে হয়তো বহুতে ইউটিউবত ভিডিঅ'বোৰ চাই থাকোঁতে দেখা পায় বিভিন্ন ধৰণৰ ইউটিউবাৰৰ ভিডিঅ'টো আৰম্ভ হোৱাৰ আগতে এটা ইণ্ট্ৰ আহে আৰু সেই ইণ্ট্ৰটোত হয়তো তেওঁলোকৰ চেনেলটোৰ নাম লিখা থাকে বেছিভাগৰে থাকে আৰু বহুতৰে হয়তো কিবা বেলেগ ডাইলগ টাইপ দুটা এটা সৰু সুৰা কিবা লাইন লিখা থাকে মানে সেই ইণ্ট্ৰটো এতিয়া মই ক'ম যে ইণ্ট্ৰটো কিমান সময়ৰ বাবে দিব লাগে বা দিব লাগে নে নালাগে সেইটোৰ ওপৰত মই পাৰ্চনেলি এটা মতামত দিম চাওক এতিয়া আপোনালোকে ধৰক এটা চেনেল খুলিছে আৰু চেনেলটো খোলাৰ পিছত আপোনালোকে যেতিয়া ভিডিঅ'টো ষ্টাৰ্ট হয় আপোনালোকে লগে লগে ভিডিঅ'টো ষ্টাৰ্ট কৰিলে হয়তো কিবা এটা অদ্ভুত লাগিব পাৰে বেলেগ মানুহ চাই যে আহিলে ডাইৰেক্ট ভিডিঅ'টো চালে বাছ অদ্ভুত এটা কিবা লাগিব পাৰে সেনেকুৱা আৰু সেইকাৰণে হয়তো বহুতে নিজৰ চেনেলৰ আগত এটা ইণ্ট্ৰ দি দিয়ে যে তেওঁলোকৰ এইটো চিনাকি আচলতে চিনাকি বুলি এইকাৰণে কৈছোঁ যে ইণ্ট্ৰটো সঁচাকৈ এটা চেনেলৰ চিনাকি কাৰণ এতিয়া চাব বহুতে এনেকৈ ভাবিব পাৰে যে বহুতে কয় এইটো আমি কাকো বেয়াকৈ কোৱা নাই বাৰু এইটো আমাৰ নিজৰ পাৰ্চনেল মতামত দিছোঁ বহুতে কয় যে চেনেলত ইণ্ট্ৰ ৰাখিব নালাগে কিন্তু এইটো নহয় যে ইণ্ট্ৰ ৰাখিব নালাগে পাৰে যদি ৰাখক এটা কিন্তু এইটোও নহয় যে ইণ্ট্ৰটো আপোনালোকে একদম 20-25 ছেকেণ্ডৰ কাৰণে দেখাই থাকক ইণ্ট্ৰটোৱে খালি তাতে আহি থাকক 20-25 ছেকেণ্ডৰ কাৰণে আৰু মানুহ চোৱা মানুহবোৰ ব'ৰ হৈ থাকক আৰু এনেও আপোনাৰ ইণ্ট্ৰটো বেছি নাচায় স্কিপ কৰি কিনে এনে গুচি যাব তেনে গুচি যাব সেইকাৰণে যিমান পাৰে মই টাইম এটা ধৰি দিছোঁ 5 পৰা 10 ছেকেণ্ড এই 5 পৰা 10 ছেকেণ্ড নালাগে 8 ছেকেণ্ড সেইখিনি সময়ৰ ভিতৰতে পাৰে যদি কিবা এটা ইণ্ট্ৰ নিজে বনাই কিনে দিয়ক আৰু ইণ্ট্ৰটো এনেকৈ বনাওক যে ইণ্ট্ৰটোত নামটো বাৰে বাৰে আহি নাথাকে যে এইটো চেনেলৰ নাম সেইটোৱে শ্ব' কৰি আছে সেনেকুৱা নহয় অলপ পাৰে যদি ধৰক অলপমান নাম দিলে দি কিনে অলপমান নিজৰ কিবা এটা ফটো এখন দেখাই দিলে বা এনেকুৱা টাইপৰ ইণ্ট্ৰ চলি যায় আৰু ইণ্ট্ৰত যিটো মিউজিক দিয়ে সেই মিউজিকটোৰ কথা কওঁ সেই মিউজিকটো আপোনালোকে অলপমান ভাল লগা টাইপ দিব মানে কি যে ভিডিঅ'টো চাবলৈ আহিছে মানুহে অলপমান কিবা চাবৰ কাৰণে জ'চ টাইপ মানে হেপী টাইপৰ এটা ইণ্ট্ৰ দিব আৰু যিটো ইণ্ট্ৰ আছে সেই ইণ্ট্ৰটোত যাতে আপোনালোকে লাগাতকৈ বেছি অভাৰো মিউজিক নিদিয়ে যে গোটেই একদম কি বুলি ক'ম বেছ একদম গুপকৈ থাকে যে সেনেকুৱা টাইপৰ বেছ নিদিব এটা শান্তিপ্ৰিয় মিউজিক শান্তিপ্ৰিয় বুলি এইকাৰণে কৈছোঁ যাতে শুনি কিনে মানুহৰ এটা আগ্ৰহ আহে যে ভিডিঅ'টো অলপমান ভাল হ'ব আৰু এইখিনিয়ে আছিল আৰু ইণ্ট্ৰ দিয়া নিদিয়াৰ ওপৰত হয়তো এতিয়া বেয়া পাব বহুতে মোক ক'ব যে কি কৈ আছে গতিকে একদম ক্লিয়াৰ কৰি এইটো কথা লাষ্ট কৈ দিছোঁ যে চাওক এইটো নহয় যে আপোনাৰ চেনেলত এটা ইণ্ট্ৰ আছে ইণ্ট্ৰটো আপুনি অলপমান ভালকৈ দিছে আৰু সেইবাবে আপোনাৰ মানুহবোৰে ভিডিঅ'টো যে চাব সেইটো 100% চিয়'ৰ সেনেকুৱা নহয় আৰু এইটোও নহয় যে আপোনাৰ চেনেলত ইণ্ট্ৰ নাই আৰু সেইবাবে আপোনাৰ চেনেলটোত মানুহে ভিডিঅ'বোৰ নাচায় তেনেকুৱাও নহয় ইণ্ট্ৰৰ লগত ভিডিঅ'ৰ কোনো ৰিলেটেড নাই মানে আপুনি যদি কথাখিনি মানুহক ভালদৰে বুজাব পাৰিছে ভিউৱাৰ্ছক ভালদৰে বুজাব পাৰিছে তেতিয়াহ'লে আপোনাৰ ভিডিঅ'ত এনেও ভিউজ আহিব এনেও চেনেল ছাবস্ক্ৰাইব কৰিব ওকে তো আপোনালোকৰ বহুতে হয়তো বেকগ্ৰাউণ্ডত মিউজিক দিয়ে
ভিডিঅ'ৰ কিছুমান নিদিব পাৰে যিবিলাকে নিদিয়ে সিহঁতক কৈছোঁ যে আপোনালোকে পাৰিলে যদি আপোনালোকে ভাবে যে এইটো ভাল হ'ব তেনেহ'লে আপোনালোকে বেকগ্ৰাউণ্ড মিউজিক দিয়ক কাৰণ মই যদি পাৰ্চনেল হিচাপে মই যি ভাবোঁ পাৰ্চনেলি ভাবোঁ যে আপোনাৰ যে বেকগ্ৰাউণ্ড মিউজিক সেইটো এটা প্ৰফেচনেল লুক দিয়ে আপোনাৰ প্ৰফেচনেল ফিল দিয়ে এটলিষ্ট আপোনালোকৰ ভিডিঅ' এটা তো পাৰিলে আপোনালোকে মিউজিক ইউজ কৰক কপিৰাইট ফ্ৰী আৰু মানে কপিৰাইট আহিব আৰু কপিৰাইট বহুত কিবা কিবি আছে তো নেক্সট যিবিলাকে বেকগ্ৰাউণ্ড মিউজিক দিয়ে অ'কে সিহঁতৰ এটা কথা কওঁ যে আপোনালোকে যেতিয়া বেকগ্ৰাউণ্ড ফৰ এক্সাম্পল এইটো ভিডিঅ' চলি আছে আমাৰ বেকগ্ৰাউণ্ডত কিবা এটা মিউজিক চলি আছে আমি কিবা এটা দিছোঁ এডিটিঙৰ টাইমত মই গম নাপাওঁ এতিয়ালৈ কি মিউজিক দিম মই কিন্তু বেকগ্ৰাউণ্ডত কিবা এটা মিউজিক চলি আছে আমাৰ এতিয়া অ'কে তো সেই সময়ত আমি যেতিয়া মিউজিকটো মই যেতিয়া দিওঁ তে মই কি কৰোঁ মোৰ যদি ভলিউমটো যিটো মোৰ মাত আছে 100% থাকে মই বেকগ্ৰাউণ্ড যিটো মিউজিক আছে সেইটো 4-3 বা বৰ বেছি 5ত দি দিওঁ সেনেকুৱা কৰোঁ মানে কি হয় যদি আমি বহুত বেছিকৈ এটা মিউজিক দি দিওঁ বেকগ্ৰাউণ্ড মিউজিকটো বেছি দি দিওঁ এনেকুৱা হৈ যায় যে বহুতৰ ভিডিঅ'ত এনেকুৱা মই দেখিছোঁ যে সিহঁতৰ মাতটো কাটা খাই আছে সিহঁতৰ বেকগ্ৰাউণ্ডৰ মিউজিকৰ কাৰণে বেকগ্ৰাউণ্ডৰ মিউজিকটো মাত বেছি হৈছে সিহঁতৰ মাততকৈ কিছুমানৰ মাততকৈও বেকগ্ৰাউণ্ডৰ মিউজিক বেছি দি থৈছে তো সেনেকুৱা কৰিলে মাতটো কাট খাই যায় কথাটো কাট খাই যায় মানুহৰ ধ্যান আপোনাৰ মাতত হ'ব লাগে বেকগ্ৰাউণ্ডৰ মিউজিকত নহয় মিউজিকটো জাষ্ট ফিল দিবৰ কাৰণে আপোনালোকে দিব লাগে তো মিউজিক যেতিয়া দিব আপোনালোকে বেকগ্ৰাউণ্ডত এনেকুৱা নকৰিব যে বহুত দি দিয়ক মাতটো কাটা খাই নাযাওক আপোনালোকে সেইটো ধ্যান ৰাখিব সিমানমান চাউণ্ডতে দিয়ক পাৰিলে আপুনি মই যেনে কৈছোঁ আপোনালোকৰ হিচাপত 5% দিয়ক আৰু আপুনি যদি মাতটো 100% হয় বেকগ্ৰাউণ্ড মিউজিক 5% মান দিয়ক সিমান হিচাপ চাই ল'ব আৰু কি আছে সাধাৰণতে আপোনালোকে যদিহে ইউটিউবত ভিডিঅ' বনাম বুলি ভাবি আছে তেতিয়াহ'লে এডিটিঙৰ ওপৰত আৰু এটা কথা মন কৰিব যে আপোনালোকে যাতে ভিডিঅ'বোৰত বেছি অভাৰ এডিটিং নকৰে মানে কেনেকুৱা ধৰণৰ জানেনে ধৰক ভিডিঅ'টো আপোনালোকে কিবা এটা কৈ আছে বা কিবা এটা ক'বলৈ বুজাবলৈ চেষ্টা কৰি আছে আৰু তেতিয়া আপোনালোকে সেই ভিডিঅ'টোৰ মাজত বিভিন্ন ধৰণৰ কিবা দেখা পাইছোঁ বহুতৰে যে ডেপথ অফ ফিল্ড নামৰ এটা ইফেক্ট আছে সেইটো ইফেক্ট দিলে কি হয় যে বাকী ছাইডৰখিনি কিবা ক'লা হৈ যায় আৰু মাজতে মানুহজন থাকে বা বহুতে কিবা কিবি বিভিন্ন ধৰণৰ ফিল্টাৰ ইউজ কৰি লয় যিবোৰৰ কাৰণে হয়তো কিবা অদ্ভুত কিছুমান কালাৰ আহি থাকে মাজে মাজে গতিকে এনেকুৱা ধৰণৰ অদ্ভুত যাতে আপোনালোকে কৰিবলৈ চেষ্টা নকৰে ভিডিঅ'বোৰ যিমান পাৰে নৰ্মেলি চেষ্টা কৰক বুজাবলৈ যদিহে আপুনি ভালদৰে বুজাব পাৰিছে তেতিয়াহ'লে মানুহে আপোনাৰ ভিডিঅ'টো এনেও চাব এইটো কথা মই বাৰ কৈ আছোঁ আৰু এটা কথা কৈ থৈ দিওঁ যে এইখিনিতে যে যিসকলে নতুনকৈ ইউটিউবত ভিডিঅ' বনাম বুলি আহি আছে বা ইউটিউবত ভিডিঅ' আপলোড কৰাৰ কথা ভাবিছে তেওঁলোকক কৈ থৈ দিওঁ যে আপোনালোকে এটা ভুল যাতে যিমান পাৰে কমকৈ কৰক সেই ভুলটো হ'ব এইটো স্বাভাৱিক কথা সেইটো আমাৰ লগত বহুতেই হৈছিল কাৰণ সেই ভুলটো কেনেকুৱা জানেনে ধৰক আমি যিদিনাখন প্ৰথম ভিডিঅ' শ্বুট কৰিছিলোঁ সেইদিনা আমাৰ বিশ্বাস কৰক আমি যদি ধৰক মই এটা লাইন কৈছোঁ যে নমস্কাৰ টেক ডিছকাশ্যন ইন আছামৰ এই ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ সেই ভিডিঅ'টো মই এতিয়া সেই লাইনটো একবাৰতে কৈ দিছোঁ কিন্তু প্ৰথম কেনেকুৱা আছিল নমস্কাৰ টেক ডিছকাশ্যন বাছ ৰখি যায় মানে আমাৰ এইটো ৰখি যাই আছিল আৰু কোনালে সেই বস্তুটো এডিটিং কৰি কাটি বাৰে তাক লগাই কিনে কিবা এটা কৰি কিনে আৰু দিছিল আৰু লাষ্টত যাই কিনে ভুল হয় আৰু হয়তো বহুতে ক'ব যে কি ভুলৰ কথা কৈ আছে মই বুজাই দি আছোঁ হয়তো মই এই লাইনটো মই যে এইখিনি পাৰ্টটো কৈ আছোঁ তাৰে আগৰ যিখিনি কৈ আছিলোঁ তাৰে মাজত আপোনালোকে এটা ইফেক্ট দেখা পাইছে অলপমান কাট হৈ যোৱা টাইপ মানে সেইখিনি বাদ দি কিনে মই এতিয়া এইখিনি বকি আছোঁ সেই বস্তুখিনি তাৰমানে এটা কাট হৈছিল মানে তাতে মই ৰখি গৈছিলোঁ ৰখি যাই কিনে সেইখিনি তাতে ফিনিছ কৰিছোঁ আৰু এইটো নতুনকৈ ষ্টাৰ্ট কৰিছোঁ মানে চাওক এতিয়া ধৰক আপোনালোকে কৈ আছে এটা ভিডিঅ'ত সেই ভিডিঅ'টোত আপুনি ধৰক 5 মিনিট সময় কিবা এটা বুজাব লাগে আৰু সেই 5 মিনিট সময় বুজাবলৈ যোৱাতে আপোনালোকে এনেকুৱা কৰিবলৈ ট্ৰাই কৰক যে যিমান পাৰে কমকৈ ভুল কৰক মানে ধৰক যিমান পাৰে এবাৰতে কৰাৰ চেষ্টা কৰক এবাৰতে যদি আপুনি কৈ কিনে গোটেইটো বনাব পাৰিছে সেইটোতো বহুত ভালেই কথা মানে আপুনি বহুত জানে আৰু যদি এবাৰতে নোৱাৰে তেতিয়াহ'লে কমচে কম ট্ৰাই কৰক যে 5 মিনিটৰ ভিডিঅ' এটাত 3 মিনিটলৈ আপুনি যাতে নৰহাকে বস্তুটো বুজায় লগা হ'লে আপুনি স্ক্ৰিপ্ট এখন লিখি লওক যে কি ক'ব কি নক'ব যদি ভুল হৈ যায় তো মুঠৰ পৰা এটাই কথা যে যেতিয়া আমি ভিডিঅ' এডিট কৰোঁ নৰ্মেলি এডিট কৰিব লাগে অভাৰ এডিট কৰিব নালাগে আৰু এই কথা ক'ব লাগে এইখিনি নাই একো কথা নাই আপোনালোকে যদি কোৱাৰ ষ্টাইলটো ভাল হয় আমি নকওঁ বিশেষ যে আপোনালোকে আমাৰ কথাটো শুনিবই লাগিব সেনেকুৱা নহয় আপোনালোকৰ কিবা নিজৰ কথা যদি আপুনি এডুকেশ্যনেল বা টেক ভিডিঅ' বনাইছে আমি এক্সপিৰিয়েঞ্চৰ ওপৰত বেষ্ট কথা কৈ আছোঁ কাৰণ আমি ইমান দিনে ভিডিঅ' বনাই কিনে এডিটিং কৰি কিনে আমি যিখিনি শিকিলোঁ এটলিষ্ট আমি সেইখিনি কথা কৈছোঁ সেইটো কথা কৈছোঁ তো নৰ্মেলি এডিটিং কৰক অভাৰ এডিট নকৰক সেইটোৱে মেইন কথা আৰু যদি এই ভিডিঅ'টো ভাল লাগিলে লাইক কৰক আৰু লগতে এটা কথা কৈছোঁ যে আপোনালোকে কি কৰক নিজৰ মোবাইলত অলপমান এডিট কৰক তলত এটা ৰঙা বাটন আছে সেইটো আপুনি এডিট কৰি পেলাই সেইটো কলা কৰি দিয়ক আৰু লগতে এটা ছাবস্ক্ৰাইব বুলি লেখা আছে মানে ছাবস্ক্ৰাইব বুলি সেইটো ৰঙা কৰি কলা কৰি দিয়ক সেই বাটনটো টিপি পেলাই আৰু লগতে বেল আইকন কিবা এটা আছে সেইটো এডিট কৰি পেলাই এইটো দাবাই দিয়ক সেইটো ঘণ্টা দাবাই দিয়ক অলপ আশীৰ্বাদ আৰু বেল আইকনটো দাবাব দেই কাৰণ কিয় জানেনে নহ'লে আপোনালোকে নটিফিকেশ্যনবোৰ নাপাব যিবোৰ নেক্সট ভিডিঅ' আছে নটিফিকেশ্যন পাই যাব যিবিলাকে অলৰেডি ছাবস্ক্ৰাইব কৰি থৈছে সিহঁতে চাই লওক এবাৰ
আছে নে নাই মানে কাৰণ বহুতে কি কৰে যে ছাবস্ক্ৰাইব কৰাৰ পিছত বেলটো নাদাবায় এইকেইদিন ভিউজ বহুত কমাইছে মানে এইটো নটিফিকেশ্যন পাই নাই ইউটিউবৰ কিবা গতিকে নাজানো আৰু হ'লেও আমি হাৰ মানা নাই ইউটিউবৰ কি পা নাই আৰু বহুত এইটো নেক্সট ভিডিঅ' আমি যিমান পাৰোঁ এইকেইদিন মানে কি হৈছে ভিডিঅ' বনাওঁত দেৰি লাগিছে পঢ়াক নাইতো এইকেইদিন এইখিনিয়ে আছিল এই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ লাইক শ্বেয়াৰ অলৰেডি কৰি দিছে ছাবস্ক্ৰাইব চবে কৰিছে আমি জানো বেল আইকনটো প্ৰেছ কৰিব নাপাবলৈ কাৰণে সেইটো কথা তলত এটা কমেণ্ট কৰক যে আমাৰ ভিডিঅ' যিটো কেনে লাগিল আমি যিটো ভাল ভিডিঅ' বনাইছোঁ সেইটো কেনেকুৱা লাগিল সেইটো কথা কওক মানে আৰু আমাৰ এডিটিং কেনেকুৱা লাগে বাই বাই এইটো অলপ গৰ্বৰ কথা কিবা আনলাইক কৰিলে উপায় নাই ডিছলাইক আনলাইক যি কৰা কৰে গতিকে বাই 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 জয় অসম জয় অসম Sometimes you need to go and take a step back to see the truth.